পর্বতৰ দে দেখিয়া লিহিৰি বতিয়া বতাহ যেনে কৈ হানে ধূলৰে চাপৰত তোৰে নাহি ককাল দুচে উতি নিচেও কৈ ভাগে অ তোৰ দৰে নাচনী দেখি শ্ৰী কৃষ্ণ বাহি বজাইছিলে চাগে বতাহ যেনেকৈ হানে ধুলনে চাপৰত তোৰে নাহি ককাল দুচেও তিনি চেওকৈ ভাগে তোৰ দৰে নাচনী দেখি শ্ৰীকৃষ্ণ অলপ বেছিকৈ চেঁচা হৈছে নেকি আপোনালোক উকি এটা হ'লে ভাল লাগিব অঁ চিন্তামণি বাকীটো ইনেও জুই হৈ আছে অলপ ফূৰ্তি কৰিলে ভাল হ'ব তোৰ দৰে নাচনী দেখি শ্ৰীকৃষ্ণ বাঁহী বজাইছিলে চাগে মোৰ মই নহয় বাঁহী বজাইছিলে চাগে পৰ্বতৰ ঢেকীয়া মিহিৰি পতিয়া বতাহ যেনেকৈ হাৰে ধুৰে চাপৰত তোৰে ৰাহি ককা দুচেও তিৰিচকৈ ভাগে তোৰ দৰে নাচনী দেখি শ্ৰীকৃষ্ণ বাঁহী বজাইছিলে চাগে মোৰ মই নহয় বাঁহী বজাইছিলে চাগে ককাল খামুচিয়া হলে ডেকা তোবাদেই নে বুঢ়াইও যাম মাৰিব বিহু নাচিবলৈ পাৰে মোৰ মই নাই বিহু নাচিবলৈ পাৰে এ মগাৰচা এঙে চাঙে এ বগাই নগৈ আছে দুখুকনি মগাৰচা এঙে চাঙে এ বগাই নগৈ আছে দুখুকন কোনজনী ঐ মগাই নোৱাৰো কচু ভিনী বুলি মাতিলো কোনজনী অকৰা নগাকে ভিনী বুলি মাতিলো কোনজনী ঐ নাগিনীকে বুলিলো হবা নাগিনীকে বুলিলো নাগিনীকে বুলিলো হবা হে নাগিনীকে বুলিলো নাগিনীকে বুলিলো হবা নাগিনীকে বুলিলো নাগিনীকে সকলোৱে নাচিব লাগিব দেই বাবা নিম্ব গুরু মে মগ রাইতা
ধন্যবাদ।